গৃহস্থ ঘৰত নথকাৰ সুযোগ লৈ চুৰে চলালে চাফাই অভিযান লুটি নিছে বহু টকা পইচা লগতে বিভিন্ন মূল্যবান সা সামগ্ৰী এনে এক চুৰিকাণ্ড সংঘটিত হৈছে মৰিগাঁৱত মৰিগাঁৱৰ বিহাৰীপট্টিৰ নিবাসী এগৰাকী মহিলাৰ ঘৰত চুৰে চলালে চাফাই অভিযান পবিত্ৰ ভাদ মাহৰ উপলক্ষে গৃহস্থই নামঘৰত নাম গাবলৈ গৈছিল আৰু ইয়াৰে সুযোগ লৈ চুৰে গেটৰ তলা ভাঙি প্ৰৱেশ কৰে ঘৰৰ ভিতৰত আৰু তাৰ পিছতে মহিলাগৰাকীৰ চৰকাৰী আৱাস নিৰ্মাণৰ বাবে সাঁচি ৰখা প্ৰায় 60,000 নগদ টকা লুটি নিয়ে আৰু লগতে লুটি নিয়ে বহু সা সামগ্ৰী ইতিমধ্যে মহিলাগৰাকীয়ে পুলিচ প্ৰশাসনক উক্ত ঘটনাৰ সন্দৰ্ভত অৱগত কৰে মই নামলৈ গৈছিলোঁ নামলৈ যাওঁতে ঘৰত ছোৱালীজনী থৈ গৈছিলোঁ তাৰপিছত নামৰ পৰা ছোৱালীজনীও মানে সিহঁতৰ মাহীয়েকে মানে তাইক মাতি পঠিওৱাৰ কাৰণে তাই গ'ল তাই যোৱাত ঘৰত মানে মোৰ 60,000 টকা আছিলে বাকচৰে আলমাৰিৰ ভিতৰত তাৰপিছত তাই গৈ পেলাই তাত এঘণ্টামান সময় আছেগৈ আৰু তাৰপিছত তাই গুচি আহিছে ঘৰলৈ তাৰপৰা তাই আহি দেখা পাইছেহি তলা চলা চব ভাঙা গিলৰ তলা ভাঙা তাৰপিছত তাই ভিতৰলৈ সোমাই গৈ পাইছেগৈ যে দেখা আলমাৰি খোলা তাৰপিছতে বাকচো খোলা চাইছোঁ চাৰে তিনিটা চাৰিটা বজাৰ ভিতৰত হ'ব কাৰণ তাই 60,000 সন্দেহটো মোৰ হৈছে কিন্তু মোক ক'বলৈ ভয় লাগিছে ক'বলৈ প্ৰশাসন খবৰ কৰিছোঁ কিন্তু বৰ্তমান আহি পোৱাহি নাই গহনা মানে মই এতিয়া কাপোৰ কানি মানে মই একোৱে চোৱা নাই তাৰমানে যেনেকৈয়ে আছে মই হেৰি পইচাৰ বেগকেইটা যেতিয়া দেখা পাইছোঁ কাপোৰ কানি মই একোৱে চোৱা নাই কি আছে কি নাই আৰু একো চোৱা নাই তাৰমানে আৰু মানে অঁ তলা ভাঙি সোমাইছে গিলৰ তলা ভাঙিছে তাৰপিছতে বাকচৰ তলা ভাঙিছে আলমাৰি তলা ভাঙিছে